বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছো যিটো আপোনাৰ বাবে হ'ব অতিকৈ গুৰুত্বপূৰ্ণ প্ৰত্যেকবাৰৰ দৰে এইবাৰো 2021-22 বৰ্ষৰ স্কলাৰশ্বিপৰ আবেদন আৰম্ভ হ'ব য'ত প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীয়ে 10,000ৰ পৰা 30,000 টকালৈকে লাভ কৰিব আৰু যিসকলৰ হায়াৰ ছেকেণ্ডাৰীৰ পাৰ্চেণ্টেজ 75ৰ ওপৰত থাকিব সেইসকলে 2,70,000 টকাকৈ পাব কিন্তু ইয়াৰ বাবে আগতীয়াকৈ কিছুমান নথি সাজু কৰিব লাগিব আৰু বহুতো সাৱধানতাও অৱলম্বন কৰিব লাগিব তো আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে স্কলাৰশ্বিপৰ সবিশেষ তথ্য দেখুৱাম যে এইবাৰ স্কলাৰশ্বিপ লাভ কৰিবলৈ কি কি কৰিব লাগিব কি কি নথি সাজু কৰি ৰাখিব লাগিব কেনেকৈ অনলাইন যোগে আবেদন কৰিব লাগিব তাৰ নিয়মাৱলী কি কি থাকিব তো আপোনালোকে আজিৰ এই ভিডিঅটো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক তো বন্ধুসকল স্কলাৰশ্বিপ এটা হ'ব মাইনৰিটি স্কলাৰশ্বিপ আৰু এটা হ'ব ঈশান উদয় আৰু এটা হ'ব আজাদ ফাউণ্ডেচন অৰ্থাৎ মৌলানা আজাদ ফাউণ্ডেচনৰ পৰা এটা স্কলাৰশ্বিপ দিয়া হয় তো মাইনৰিটি স্কলাৰশ্বিপ যিটো থাকিব সেইটো হ'ল ক্লাছ 1ৰ পৰা BA MA LLB যিকোনো কোৰ্চ কৰক তাৰ বাবে এইটোত আকৌ দুটা ভাগ থাকিব প্ৰি মেট্ৰিক আৰু পোষ্ট মেট্ৰিক তো ক্লাছ 1ৰ পৰা 10 লৈকে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ যিটো আবেদন কৰিবলৈ অকল বেংক একাউণ্ট আপলোড কৰিব লাগে অনলাইন যোগে আৰু বাকী ডিটেইলছ অনলাইন যোগে ফৰ্ম ফিলআপ কৰিলেই চলি যায় যিটো ক্লাছ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ পৰা আৰম্ভ হয় তাত নথি অলপ বেছি লাগে যেনে বেংক একাউণ্ট আধাৰ কাৰ্ড আৰু ইনকাম চাৰ্টিফিকেট তো ইয়াত ইনকাম চাৰ্টিফিকেট কেনেকৈ আবেদন কৰিব লাগিব সেয়া মই দেখুৱাই আছো তো বন্ধুসকল মই এইটো ভিডিঅ'ৰ জৰিয়তে এইখিনি কথাই দেখুৱাম যে স্কলাৰশ্বিপ এটা কৰিবলৈ কেনেকৈ আপুনি টক প্ৰবঞ্চকৰ পৰা বাচিব লাগিব কেনেকৈ আপুনি কৰিলে আপুনি টকাখিনি আপোনাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলে টকাখিনি লাভ কৰিব সেই বিষয়ে সকলোখিনি তথ্য মই দেখুৱাইলো চাওক প্ৰথমে মই আপোনালোকক দেখুৱাইলো এইটো হ'ল নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল এইটো তিনিটা ধৰণৰ স্কলাৰশ্বিপ হয় এটা হ'ব মাইনৰিটি স্কলাৰশ্বিপ প্ৰি মেট্ৰিক আৰু এটা হ'ব পোষ্ট মেট্ৰিক আৰু এটা হ'ব মেৰিট লিষ্টৰ স্কলাৰশ্বিপ আৰু এটা হ'ব আজাদ ফাউণ্ডেচন আৰু এটা হ'ব ঈশান উদয় স্কলাৰশ্বিপ তো প্ৰথমে হ'ল ক্লাছ 1ৰ পৰা 10 লৈকে যিখিনি স্কলাৰশ্বিপ কৰিব সেইখিনি স্কলাৰশ্বিপ কৰোতে আপোনালোকৰ কোনো ধৰণৰ ইনকাম চাৰ্টিফিকেট দেখুৱাব নালাগে তাত আপোনালোকৰ যদিহে ঘৰত ৰেচন কাৰ্ড আছে তো প্ৰথমে আপোনালোকে কি কৰিব লাগিব চাওক আপোনালোকে ক্লাছ 1ৰ পৰা 10 লৈকে স্কলাৰশ্বিপ কৰিবলৈ আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব তো অনলাইন যোগে আবেদন কৰি আপোনালোকে নিজে আপোনালোকে বেংক একাউণ্টখিনি আপলোড কৰিব আপোনালোকে বেংক একাউণ্ট আপলোড কৰাৰ পিছত আপোনালোকৰ ইয়াত ফৰ্ম ফিল আপ যিখিনি কৰিব সেই ডিটেইলছ খিনি প্ৰিণ্ট আউট কৰি নি আপোনালোকৰ যে এখন স্কুলৰ প্ৰধান শিক্ষক আছে তেখেতৰ ওচৰত নি জমা দিব লাগিব ক্লাছ 1ৰ পৰা 10 লৈকে তাত কোনো ধৰণৰ ইনকাম চাৰ্টিফিকেট নালাগে তাৰ বাবে আপোনালোকে ইনকাম প্ৰুফ হিচাপত আপোনালোকে এখন ৰেচন কাৰ্ড দেখুৱাই দিলে হৈ যায় আপোনালোকৰ যিজন প্ৰধান শিক্ষক আছে তেখেতৰ পৰ্টেলৰ পৰা তেখেতে এপ্ৰুভ কৰি ল'ব আৰু আপোনালোকৰ স্কলাৰশ্বিপ ইনষ্টিটিউট ভেৰিফিকেশ্যন হৈ যাব তো ইয়াৰ পিছত 2 নম্বৰত হ'ল যিসকলে ক্লাছ 1ৰ পৰা 10ত স্কলাৰশ্বিপ কৰিব সেইসকলৰ ক্ষেত্ৰত বহুতো ধৰণৰ প্ৰবঞ্চক হৈ যায় ধৰি লওক আপোনালোকে স্কলাৰশ্বিপটো নিজে কৰা নাই স্কলাৰশ্বিপ আপোনালোকে বেলেগ কোনোবাক সমজাই দিছে যে আপুনি কৰি লওক ইয়াৰ ক্ষেত্ৰত কি হয় স্কুলে স্কুলে বহুতো মানুহ আহে আহি স্কলাৰশ্বিপ খিনি কৰে আপোনালোকৰ পৰা 100-200 টকাৰ পৰা 500 টকালৈকে ল'ব তাত ক'ব স্কলাৰশ্বিপ কৰোতে ইনকাম চাৰ্টিফিকেট লাগিব এনেকুৱা ধৰণৰকৈ বহুতো টকা আপোনাৰ পৰা গোটাই ল'ব আৰু ইয়াৰ পিছত কি কৰে ইহঁতে নি ধৰি লওক এখন স্কুলত 200 ষ্টুডেণ্ট আছে তো 200 ষ্টুডেণ্টৰ মাজত সিহঁতে কি কৰে আপোনালোকৰ পৰা বেংক একাউণ্টটো লৈ যায় টিকে কিন্তু তাত নি অনলাইন আবেদন কৰোতে আপোনালোকৰ বেংক একাউণ্ট নিদি সিহঁতে নিজৰ বেলেগ বেংক একাউণ্ট দি দিয়ে কিয়নো ক্লাছ 1ৰ পৰা ক্লাছ 10 লৈকে ষ্টুডেণ্টৰ নিজৰ বেংক একাউণ্ট নিদিলেও চলি যায় বেংক একাউণ্ট যিকোনো মানুহৰ দিলে চলে কিন্তু সেই প্ৰবঞ্চক সকলে বেলেগৰ বেংক একাউণ্ট দি টকাখিনি সেইসকলে লৈ লয় তাৰ বিনিময়ত আপোনালোকে বেংক একাউণ্টত টকা নুসুমায় আৰু আপোনালোকে টকা নাপায় তো আপোনালোকে বেংক একাউণ্টত টকা ডাইৰেক্ট নিজে পাবলৈ কি কৰিব লাগিব এইবাৰ নিজে নিজে অনলাইন যোগে মোবাইলৰ পৰাও আপোনালোকে স্কলাৰশ্বিপৰ আবেদন কৰিব পাৰিব তাৰ বাবে আপোনালোকে কোনো মানুহ ধৰিব নালাগে নিজে নিজে স্কলাৰশ্বিপ কৰিব পাৰিব তাৰ বাবে মই এইটো চেনেলৰ জৰিয়তে এইবাৰৰ স্কলাৰশ্বিপ কেনেকৈ আবেদন কৰিব লাগিব কেনেকৈ ভেৰিফিকেশ্যন কৰিব লাগিব কেনেকৈ মোবাইলত সম্পূৰ্ণ প্ৰক্ৰিয়া মই দেখুৱাই ল'ম কিন্তু এইবাৰ মই অল এবাউট দ্য ডিটেইলছ মই দেখুৱাই আছো যে কেনেকৈ স্কলাৰশ্বিপৰ প্ৰচিডিউৰ খিনি থাকিব তাৰ বাবে আপোনালোকে কি কি নথি সাজু কৰিব লাগিব তো যদিহে আপোনাৰ ঘৰত ক্লাছ 1ৰ পৰা 10 লৈকে ছাত্ৰ ছাত্ৰী আছে সেইসকলৰ বাবে আপোনালোকে এতিয়া বেংক একাউণ্ট সাজু কৰি ৰাখি দিয়ক আৰু আপোনাৰ ৰেচন কাৰ্ডখন থাকিলেই চলি যাব বাকী একো নালাগে আপোনালোকে এইখিনি ৰেডি কৰি ৰাখি দিয়ক ক্লাছ 10ৰ পৰা যদিহে আপোনাৰ ওপৰৰ কোনো ষ্টুডেণ্ট আছে তেন্তে আপোনালোকে কি কৰিব লাগিব ক্লাছ HS হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ পৰা ওপৰলৈ যিখিনি ষ্টুডেণ্ট আছে সেইসকলৰ বাবে ইনকাম চাৰ্টিফিকেট আবেদন কৰিব লাগিব তো আপোনালোকে এখন ইনকাম চাৰ্টিফিকেট আবেদন কৰি এতিয়াই ৰাখি দিয়ক যাতে আপোনালোকৰ অহা মাহৰ 1 তাৰিখ অৰ্থাৎ আগষ্ট মাহৰ 1 তাৰিখৰ পৰা স্কলাৰশ্বিপ আৰম্ভ হওঁতে ইনকাম চাৰ্টিফিকেট যদিহে এতিয়া আবেদন কৰি লয় তেন্তে 15 দিনৰ ভিতৰত ইনকাম চাৰ্টিফিকেট হৈ যাব আৰু তেতিয়া আপোনালোকে ইনকাম চাৰ্টিফিকেট দি স্কলাৰশ্বিপ আবেদন কৰিব পাৰিব তাৰ বিনিময়ত আপোনালোকে কাকো 1 টকা দিব নালাগে যদিহে আপোনালোকে নিজে নিজে স্কলাৰশ্বিপ কৰে তেন্তে আপোনালোকে সকলোখিনি টকা নিজে পাব তো বন্ধুসকল মই ফাৰ্ষ্ট কলো ছেকেণ্ড কলো আৰু মই থাৰ্ড নম্বৰ যিটো স্কলাৰশ্বিপ সেইটো হ'ল ঈশান উদয় হ'ল এইটো এটা স্কলাৰশ্বিপ যিসকল ছাত্ৰ ছাত্ৰীয়ে ক্লাছ হায়াৰ ছেকেণ্ডাৰী পাছ কৰে আৰু হায়াৰ ছেকেণ্ডাৰী 75ৰ ওপৰত পাৰ্চেণ্টেজ থাকে সেইসকলে এই স্কলাৰশ্বিপটো লাভ কৰে কিন্তু তাৰ বাবে 75ৰ ওপৰত পাৰ্চেণ্টেজ থাকিব লাগিব 75ৰ ওপৰত যদিহে
পার্সেন্টেজ থাকে তেন্তে সেই লড়া বা ছোৱালীজনী 270,000 টকা স্কলারশিপ লাভ করে 270,000 টকা লাভ করব বিয়ের 3 বছর কিন্তু তার বাবে অনলাইন যোগে আপনাদের আবেদন করে রাখব লাগবে তার বাবে বহুত ধরনের ডকুমেন্ট লাগবে তো মই পরবর্তী ভিডিওত দেখাম যেতিয়া অনলাইন আবেদন স্টার্ট হয়ে যাব তেতিয়া কেনে আবেদন করব লাগবে মাইনরিটি স্কলারশিপ এতিয়া আবেদন হওয়া নাই সব কিয়াত লিখা আছে ওপেনিং সুন প্রি মেট্রিক পোস্ট মেট্রিক মেরিট কাম স্কলারশিপ তো এখানে ওপেনিং সুন আছে অহা মাহর 1 তারিখের পর আরম্ভ হয়ে যাব তেতিয়া মই দেখাইলাম যে কেনে আপনাদের অনলাইন যোগে নিজে নিজে আবেদন করব পারিব 75-র উপর পার্সেন্টেজ থাকলে 270,000 টাকা আর 75-র যদি তলত পার্সেন্টেজ আছে তেন্তে আপনাদের 10,000-20,000 এনেকুৱা লাভ করব আর বন্ধু সকল আর একটা স্কলারশিপ আছে যেটা হল মৌলানা আজাদ স্কলারশিপ সব মৌলানা আজাদ এডুকেশন ফাউন্ডেশনের পর সেই সকল স্টুডেন্টক দিয়া হয় যে সকল অনলি লেডিজ স্টুডেন্টক দিয়া হয় গার্লস বুলক দিয়া হয় বয়জক দিয়া নহয় তার বাবে অনলাইন যোগে আবেদন করব লাগে তার বাবে অনলাইন যোগে আবেদন করিলে ইয়াতো আকো 10,000 টাকা লাভ করব পারিব তো সকলোখিনি মই এইবার দেখাইলাম যে কেনে কই স্কলারশিপ আরম্ভ হব কেনে কই স্কলারশিপ আবেদন করব লাগিব কি কি নথি লাগিব সম্পূর্ণ মই পরবর্তী ভিডিও তেতিয়া আরম্ভ হৈ যাব তেতিয়া দেখাইলাম এইটো ভিডিওত মই অকল আপোনালোকে ডকুমেন্ট খিনি সাজু কৰি ৰাখিবলৈ কৈ আছো কিন্তু ডকুমেন্ট খিনি সাজু কৰি আপোনালোকে এতিয়া ৰাখি দিলে পৰৱৰ্তী সময়ত সুবিধা হ'ব আৰু বন্ধুসকল এটা কথা মই আকৌ কৈছো ক্লাছ 1ৰ পৰা 10 লৈকে আপোনালোকে স্কলাৰশ্বিপ কৰিবলৈ আপোনালোকে ইনকাম সার্টিফিকেট আপলোড কৰিব নালাগে একেবাৰে সহজ পদ্ধতিত আপোনালোকে নিজে নিজে নিজৰ মোবাইলৰ পৰা ইনকাম নিজে নিজে নিজৰ মোবাইলৰ পৰা স্কলাৰশ্বিপৰ আবেদন কৰিব পাৰিব তো আপোনালোকে ইনকাম সার্টিফিকেটখন আগতীয়াকৈ আবেদন কৰি ৰাখি দিয়ক ইনকাম সার্টিফিকেট আবেদন কেনেকৈ কৰিব লাগিব পৰৱৰ্তী ভিডিওত মই সেইটো দেখাম আপোনালোকে পৰৱৰ্তী ভিডিও মোৰ চাই থাকিব বন্ধুসকল যদি এই ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু আৰিয়ান 11 নামৰ ইউটিউব চেনেলটো যাতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ মানে বাই বাই।